বেশ্যা মই হেনো এজনী বেশ্যা সকলোৱে কয় মই হেনো এজনী বেশ্যা চালা বেশ্যা বেশ্যা মই সঁচাকৈয়ে বেশ্যা টকা শৰীৰ পুৰুষৰ নিচা অবিহনে মোৰ দুচকুত আজি সকলো অস্পষ্ট তেখেতসকল অথবা ধুনীয়া পৃথিৱীৰ অন্ধকাৰত আমাৰ শৰীৰত কুকুৰৰ নিচিনাকে লেলাউটি পেলাই জঁপিয়াই পৰা ধুনীয়া চাল্লা ইজ্জতদাৰ মানুহ সমস্ত বেশ্যা বেশ্যা মই সেইদিনাই হৈছিলোঁ বেশ্যা কোনদিনা জান যিদিনা মাতৃৰ কোলাৰ পৰা আঁতৰি আনি ধৰাৰ বুকুত মোক শুৱাই দিছিলি তহঁতৰ কামনাৰ বাবে সিদিনাই হৈছিলোঁ মই বেশ্যা ময়ো আছিলোঁ এজনী মানুহ এজনী ছোৱালী তেজ মাংস চৰ্ম স্নায়ুৰে ভৰা নিষ্প্ৰাণ ছোৱালী মাতৃৰ কোলাত যেতিয়ালৈকে মই নিচুকনি শুনিছিলোঁ তেতিয়ালৈকে আছিলোঁ মই সন্তান মোৰ মাৰ মৰমৰ মাজনী আৰু যিদিনাই তহঁতৰ হাতৰ স্পৰ্শ মোৰ শৰীৰত পৰিছিল সেইদিনাই হৈ পৰিছিলোঁ মই বেশ্যা তহঁতে মোক নষ্ট কৰি পেলাইছিলি তহঁতৰ এই সভ্য সমাজৰ সভ্য পুৰুষে মোক হ'বলৈ বাধ্য কৰিছিল বেশ্যা মোৰ শৈশৱ কাঢ়ি লৈছিলি তহঁতি বন্ধু বান্ধৱী খেলা ধূলা কাঢ়ি লৈছিলি তহঁতে মা শুনিছ তই ইহঁত হেনো সভ্য আৰু মই এজনী বেশ্যা হয় মই বেশ্যা স্কুলৰ পৰিৱৰ্তে যেতিয়া মই পাইছিলোঁ এটা বন্ধ কোঠা তেতিয়াই মই হৈ পৰিছিলোঁ এজনী বেশ্যা এতিয়া শৈশৱ বুলিলে নপৰে মনত ধূলি বালি দৰা কইনাৰ খেল নপৰে মনত পখিলা খেদি ফুৰা কথা মোৰ শৈশৱ মোৰ সোণালী সপোন ভাঙি চিঙি চুৰমাৰ কৰা তহঁতি সভ্য পুৰুষ আৰু মই এজনী বেশ্যা লৰালি বুলিলে মোৰ মনত পৰে এক বন্ধ কোঠা আৰু সময়ে সময়ে কামনাৰ বলি হোৱা তেজৰঙা গোলাপক দেখাৰ আগতে মই দেখিছিলোঁ তেজে ধোৱা মোৰ গুপ্তাংগ জাননে তহঁতে সিদিনাৰে পৰা মই নষ্ট মই বেশ্যা মা তুমি মোক বিচাৰি নাহিবা তোমাৰ মাজনী এতিয়া নাই তাই কেতিয়াবাই মৰিল মা এতিয়া মাথো জীয়াই আছে আন্ধাৰ ৰাজপথৰ কাষত থিয় হৈ সভ্য পুৰুষৰ মেহফিল জমোৱা এজনী বেশ্যা চালা সিহঁত সভ্য ৰাতিৰ আন্ধাৰত কুকুৰৰ দৰে চেলেকি যায় আৰু দিনৰ পোহৰত চালা ইহঁতে আমাকে থু পেলায় মই নিৰাপদ আছিলোঁ মা তোৰ কোলাতে কিন্তু এতিয়া বিশ্বাস আৰু নিৰাপত্তাৰ ৰঙা ৰং কাৰো পৰাই কাম্য নহয় মোক সকলোৱে ভাল পায় কিন্তু কেৱল
কামনা তুষ্ট সময়ত কামনাৰ নিচা এৰিলেই মই হৈ পৰোঁ এই বদনামী গলিৰ এজনী বেশ্যা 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 মই